নমস্কাৰ মই ভাস্কৰে মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ চ' আমাৰ মক টেষ্ট ফাইভৰ পৰা মই ইয়াত প্ৰায় 120টা কুৱেশ্যন দিছিলোঁ চ' আজি ইয়াৰ প্ৰথম 20টা কুৱেশ্যন আমি ডিছকাছ কৰিম তেনেকৈ আমি কণ্টিনিউ কৰিম যাতে 120টা কুৱেশ্যন একেবাৰতে কৰাটো বহুত অসুবিধা হয় তো মই আজি প্ৰথম 20টা কুৱেশ্যনটো আপোনালোকৰ মাজলৈ লৈ আহিছোঁ চ' ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে কেইটামান মই কথা ক'বলগীয়া আছিলে চ' ঠিক আছে আপোনালোকে বহুতে টেনশ্যন লৈ আছে এক্সাম কি হ'ব কি হ'ব ঠিক আছে চ' এক্সাম ভাল কৰিব হ'লে সদায় আপোনালোকে ৰিলেক্স হৈ থাকিব লাগিব কোনো অভাৰ বাৰ্ডেন ল'ব নালাগিব প্ৰেছাৰ কেতিয়াও নাহিব প্ৰেছাৰত কেতিয়াও নাহিব নহ'লে এক্সাম কেতিয়াও ভাল নহয় ঠিক আছে আৰু বহুতৰ কাৰণে কি হয় এই চাকৰিটো লাগেই বুলি মানুহে বহুত হাবা ধৰি খাই আছে তো সেইটো কেতিয়াও নহ'ব যিকোনো বস্তু প্ৰতি কেতিয়াও ডেছপেৰেট নহ'ব সেই বস্তুটো পাবৰ কাৰণে আপোনালোকে খালী কষ্ট কৰক আৰু পঢ়াটো এনজয় কৰিব ঠিক আছে আৰু কিছুমান মানুহে নিজৰ এইমটোৱে নাজানে যে তেখেতে কি কৰিব গৈ আছে জাষ্ট এটা চাকৰিৰ কাৰণে তেখেতলোকে লাগে বুলি পঢ়ি আছে ঠিক আছে কিন্তু তেখেতলোকৰ আৰু দুটা তিনিটা এইম আছেই কাৰোবাৰ এ চি এছ হ'ব মন আছে কাৰোবাৰ এখন কলেজত প্ৰফেচৰ মন হ'ব আছে চ' বেটাৰ আপোনালোকে এই সৰু বস্তুবিলাক লাগি থকাতকৈ ডাঙৰ এইমবিলাকলৈ ফ'কাছ কৰক ঠিক আছে কাৰণ আপোনালোকে এইটো চাকৰি যদিও পায় আপোনালোকে এনজয় কৰিব নোৱাৰিব ঠিক আছে আপোনালোকৰ যদি এইমটো বেলেগ হয় আপোনালোকে এইটোত যদি ইয়াত সোমাই পেলাই বেলেগ কিবা কৰিব মন আছে তেতিয়া বেলেগ কথা কিন্তু এইম ডাঙৰ ৰাখি পেলাই ঠিক আছে সৰু কামত কেতিয়াও মন আপোনালোকে নবহিব ঠিক আছে আৰু সদায় মানুহৰ লক্ষ্য স্থান এটাই হ'ব লাগে এক মনে এক ধ্যানে যেতিয়া পঢ়িব সকলোখিনি হৈ যাব ঠিক আছে আৰু মানুহৰ আগত কেতিয়াও এইটো নেদেখাব আপুনি চব বস্তুৱে জানে চব বহুত জ্ঞানী হয় সদায় ইজনৰ পৰা ইজনে শিকিব ট্ৰাই কৰিব তেতিয়া চাব বহুত নজনা কথা আপুনি জানিব আৰু বেলেগে নজনা বহুতখিনি কথা আপুনি মানুহৰ আগত জনাব পাৰিব ঠিক আছে চ' ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ দ্য ফাৰ্ষ্ট ইংলিছ মেন টু প্ৰিচাইড অভাৰ এ কংগ্ৰেছ ছেশ্যন এতিয়া আপোনালোকে গম পাই যে আমাৰ কংগ্ৰেছ কেতিয়া ফৰ্ম হৈছিলে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ 1885 হয়নে 28 ডিচেম্বৰ ঠিক আছে প্ৰথম আমাৰ প্ৰেচিডেণ্ট কোন আছিলে উমেশ চন্দ্ৰ বেনাৰ্জী আছে এতিয়া ইয়াত সুধিছে ইংলিছ মেন কোন আছিলে প্ৰথমতে চ' আমাৰ ইয়াত জৰ্জ ইউল হ'ব ঠিক আছে জৰ্জ ইউল কেতিয়া আছিলে 1888 আপোনালোকৰ আলাহাবাদ ছেশ্যনত তেখেত প্ৰেচিডেণ্ট আছিলে চ' আনচাৰটো কি হ'ব আমাৰ জৰ্জ ইউল ঠিক আছে নেক্সট কুৱেশ্যনটো যদি চাওঁ গাদাৰ পাৰ্টি 1913 ফৰ্ম কৰিছিলে এট ছেন ফ্ৰান্সিস্কো ইউ এছ এ কোনে কৰিছিলে আমাৰ এইটো লালা হাৰদয়ালা কৰিছিলে এইটো মনত ৰাখি ল'ব নেক্সট যদি চাওঁ পুনে পেক্ট এতিয়া পুনে পেক্ট কাৰ কাৰ মাজত হৈছিলে আমাৰ গান্ধী আৰু আম্বেদকাৰৰ মাজত হৈছিলে 1932 চ' নেক্সট যদি চাওঁ হুইচ অফ দ্য ট্ৰিটিজ ব্ৰট টু এন এণ্ড টু দ্য ইণ্ডিপেণ্ডেণ্ট এক্সিষ্টেঞ্চ অফ পেশ্বৱা বাজিৰাওটো ঠিক আছে এতিয়া পেশ্বৱা বাজিৰাওটো এক্সিষ্টেঞ্চ কোনখন ট্ৰিটিয়ে শেষ কৰিছিলে আমাৰ তৃতীয় বেচিনে এইটো মনত ৰাখি ল'ব হু ষ্টাৰ্টেড দ্য ফাৰ্ষ্ট ইংলিছ নিউজ পেপাৰ ইন ইণ্ডিয়া আপোনালোকে গম পায় ফাৰ্ষ্ট ইংলিছ নিউজ পেপাৰ কোনে ষ্টাৰ্ট কৰিছিলে আমাৰ জেম চিকে সেইখন কি আছিলে বেংগল গেজেট আছিলে ঠিক আছে নেক্সট যদি চাওঁ ফাৰ্ষ্ট ৱমেন টু বিকাম এ মিনিষ্ট্ৰী চিফ মিনিষ্টাৰ অফ এনি ষ্টেট এতিয়া প্ৰথম মহিলাজনে এখন ৰাজ্যৰ মুখ্যমন্ত্ৰী আছিলে তেখেত হৈছে আমাৰ সুস্মিতা কৃপালানী সেইটো মনত ৰাখি লওক এইটো ইম্পৰ্টেণ্ট হয় ঠিক আছে নেক্সট কুৱেশ্যনলৈ যদি যাওঁ হুইজ দ্য অথৰ অফ বন্দে মাতৰম কোনে লিখি উলিয়াইছিলে আমাৰ বংকিম চন্দ্ৰ চেটাৰ্জীয়ে উলিয়াইছিলে ঠিক আছে আৰু নেক্সট কুৱেশ্যনটো হুইজ ৰিগাৰ্ডেড এজ দ্য ফাদাৰ অফ মডাৰ্ণ ইণ্ডিয়া ফাদাৰ অফ মডাৰ্ণ ইণ্ডিয়া বুলি আমি কাক কওঁ ৰাজা ৰাম মোহন ৰয় তেখেতে কি ফৰ্ম কৰিছিলে ব্ৰহ্ম সমাজ 1828 ঠিক আছে নেক্সট কৈছে হু থ্ৰিউ টু বম্বছ অন দ্য ডোৰ এট দ্য চেণ্ট্ৰেল এছেম্বলি ইন দিল্লী অন এপ্ৰিল 8, 1929 এতিয়া কোনে দলিয়াইছিলে বম্বটো আমাৰ বট অপশ্যন এ এণ্ড বি ভগত ডগ আৰু ভগত সিং আৰু ভুক্তেশ্বৰ দত্তে কৰিছিলে ঠিক আছে নেক্সট কৈছে ডিউৰিং দ্য ফাৰ্ষ্ট কানেটিক ৱাক দ্য ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল পুডুচেৰী ত' পুডুচেৰী বা পণ্ডিচেৰী আমাৰ ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল কোন আছিল যেতিয়া ফাৰ্ষ্ট কানাটিক ৱাক হৈছিলে আমাৰ ডিউপ্লেক্স আছিলে চিপহি মিটনি আমাৰ ক'ত ব্ৰেক আউট হৈছিলে প্ৰথমতে চ' 10 মে 1857 আমাৰ মেৰঠত হৈছিলে এইটো মনত ৰাখিব চ' নেক্সট যদি চাওঁ দ্য প্ৰগ্ৰাম অফ স্বদেশী এণ্ড বয়কট এগেইনষ্ট দ্য পাৰ্টিশ্যন ৱাজ ভিজুৱেলাইজ পায় এই গোটেইখিনি বস্তু কোনে ভিজুৱেলাইজ কৰিছিলে আমাৰ অৰবিন্দ ঘোষে কৰিছিলে ঠিক আছে নেক্সট কুৱেশ্যনটো চাওঁ দাণ্ডি মাৰ্চ আণ্ডাৰটেকেন বাই গান্ধী ৱাছ এতিয়া কি আছিলে এইটো এটা আইন অমান্য আন্দোলন আছে অৰ্থাৎ চিভিল ডিছঅবিডিয়েন্স মুভমেণ্ট ঠিক আছে দ্য অথৰ অফ এ নেশ্যন ইন মেকিং এইকেইটাখন কোনে লিখিছিলে আমাৰ সুৰেন্দ্ৰনাথ বেনাৰ্জী লিখিছিলে অপশ্যন এইটো ৰাইট হ'ব ঠিক আছে আমাৰ নন কপৰেশ্যন মুভমেণ্ট কোনটো ছেশ্যনত লোৱা হৈছিলে ঠিক আছে এইটো আমাৰ কলকাতাত এটা ছেশ্যন হৈছিলে আমাৰ গোপাল কৃষ্ণ গোখলে প্ৰেচিডেণ্ট আছিলে চ' এইটো আমাৰ ক'ত লোৱা হৈছিলে ছেপ্টেম্বৰ 1920 এইটো মনত ৰাখি ল'ব ইন হুইচ ইয়েৰ বাৰ্মা ছেপাৰেটেড ফ্ৰম ইণ্ডিয়া এতিয়া বাৰ্মা আমাৰ ইণ্ডিয়াৰ পৰা কেতিয়া ছেপাৰেট হৈ গৈছিলে আজিৰ ডেটত ম্যানমাৰ 1937 এইটো মনত ৰাখিলোঁ নেক্সট কুৱেশ্যনটো যদি চাওঁ কুৱেশ্যন হ'ল 17 কোনজন ব্যক্তিয়ে সকলোকেইখন ৰাউণ্ড টেবুল কনফাৰেন্সত অংশগ্ৰহণ কৰিছিলে আপোনালোকে গম পায় ৰাউণ্ড টেবুল কনফাৰেন্স প্ৰথম কেতিয়া আছিলে 1930 1931 হ'ল তাৰপিছত 1932 হ'ল চ' আমাৰ তিনিখন ৰাউণ্ড টেবুলত যোৱা ব্যক্তিজন আছিলে বি আৰ আম্বেদকাৰ
Swaraj is my birthright and I shall have it. A line to Kunekus, the famous line with Amma, Bal Ganga to Tilok, the Kedazon, extremist Goram Ponti Rudaraslan, leader Aslan. Who was the Nabob of Bengal during Battle of Palaki? Potter Palaki Zutoki Slammer, 1757 or 80 Amar, Kunasle, Nabob of Bengal, Sirajuddola Aslan, too important. Next day, I saw Lokmanya Bal Ganga Tilok, the head, Kopra belong Korsle, Kunjagasle, the head, Maharashtrasle. So, the first question we discuss the next part of the next question discuss koi. Akha video to apnaloke bhal pale aur jodi bhal pale apnaloke mok channel to subscribe koi bole. Consider koi pare aur logote hokoloke moi ingrazi nobor bokhor bhobishya gyapon kori yate video to end korisu. Dhonnobad. Joy Ahom.